নমস্কাৰ ফ্ৰেণ্ড, পুনৰ স্বাগতম জনাইছোঁ সকলোকে। আৰু 400টা নতুনকৈ পদ খালী হৈছে আৰু উক্ত পদসমূহ আপোনালোকৰ পিয়ন চকীদাৰকে আদি কৰি বিভিন্ন ধৰণৰ আছে। আৰু তাত আপোনালোকৰ কোৱালিফিকেশ্যনটো মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। ক'ৰ পৰা আহিছে, কিমান চালাৰী পাব, কেনেদৰে এপ্লাই কৰিব পাৰিব, এপ্লিকেশ্যন ফিজসহ সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ আৰু এপ্লাই কৰা লিংক পাবলৈ যাব লাগিব আসাম জব নিউজ .com-ৰ ৱেবছাইটত। ইয়াৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ আপোনালোকক। তাৰপিছত ইয়াত আপোনালোকে দেখা পাব ইণ্ডিয়ান নেভিৰ ৰিক্ৰুইটমেণ্ট হয় এইটো, আৰু এইটো আহিছে আপোনালোকৰ ইণ্ডিয়ান নেভিৰ ফালৰ পৰা আহিছে। তো ইয়াতে আপোনালোকৰ টোটেল পদ আছে 400টা, অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। ছেইলৰ মেট্ৰিক ৰিক্ৰুইট MR, তো এইটো হৈছে আপোনালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হয়। আৰু ইয়াতে আছে আপোনালোকৰ চিপ আছে, ষ্টেৱাৰ্ড আছে, হাইজিনিষ্ট আছে। তো এইখিনি হৈছে আপোনালোকৰ পদ, তিনিটা বিভাগত আছে পদখিনি 400টা। তো ইয়াতে উল্লেখ কৰা আছে কোনটো পদৰ কাম কেনেকুৱা, ইয়াত উল্লেখ আছে। প্ৰথমতো ধৰি লওক চিফৰ আপোনালোকৰ আছে কামবিলাক বনোৱা মেলা, এইবিলাক কৰিব লাগিব। আৰু ইয়াত ষ্টেৱাৰ্ড ধৰি লওক আপোনালোকৰ ইয়াতে উল্লেখ আছে, ইয়াত অকণমান সহায় কৰা, ধৰি লওক আপোনালোকৰ চকীদাৰৰ নিচিনা একেই হ'ব, বনাই মেলি দিয়াত সহায় কৰা দিয়া। আৰু ইয়াত যিটো আপোনালোকে দেখা পাইছে হাইজিনিষ্ট, এইটো হৈছে আপোনালোকৰ পিয়নৰ নিচিনা হয়। তো এনেকুৱাই হয় আপোনালোকৰ পদবিলাক। আৰু তাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন মাত্ৰ, আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ বা আদাৰ কোৱালিফিকেশ্যন একো নালাগে। আৰু ইয়াতে উল্লেখ আছে এজ তথা বয়সটো, বয়সটো এনেকুৱা ধৰণৰ আপোনালোকক ডাইৰেক্টলি দি দিছে 1 এপ্ৰিল 2000 চনৰ পৰা 31 মাৰ্চ 2003 চনৰ ভিতৰত আপোনালোকে জন্ম হ'ব লাগিব, ঠিক আছে। ইয়াত কোনো ধৰণৰ বয়স দিয়া নাই, আপোনালোকে মন দিব 1 এপ্ৰিল 2000ৰ ভিতৰৰ পৰা 31 মাৰ্চ 2003 চনৰ ভিতৰত আপোনালোকৰ জন্ম হ'ব লাগিব, তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু এইখিনিতে মন দিব অনলি এইটো পষ্টটো হয় ছোৱালীখিনিৰ কাৰণে নহয়, অনলি ল'ৰাসকলৰ কাৰণে। আৰু ইয়াতে উল্লেখ কৰা আছে আনমেৰিড মেল কেণ্ডিডেট, যোনখিনি বিয়া নকৰা ল'ৰা তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু বয়সটো যদি ইয়াত মিলিছে, ঠিক আছে। তো ইণ্ডিয়ান নেভিৰ ৰেগুলাৰ চাকৰি হয়, বহুত ভাল চাকৰি হয়, আপোনালোকে নিশ্চয় জানে ইণ্ডিয়ান নেভি বহুত ভাল। তো ট্ৰেইনিং পিৰিয়ডত আপোনালোকক দিব 14,600 টকা দিব ছেলাৰী, পিছত আপোনালোকৰ 21,000 পৰা 69,000 টকা হ'ব আৰু লাহে লাহে প্ৰমোশ্যন পালে আপোনালোকৰ লেভেল 8লৈ উঠি যাব ছেলাৰীটো, ঠিক আছে। ছিলেকশ্যন প্ৰচেছটো হৈছে আপোনালোকৰ কম্পিউটাৰ বেছ এক্সামিনেশ্যন হ'ব প্ৰথমতে, তাৰপিছত হ'ব ফিজিকেল ফিটনেছ টেষ্ট, তাৰপিছত হ'ব মেজিকেল এক্সামিনেশ্যন। এপ্লিকেশ্যন ফিজটো দিব লাগিব 205 টকা জেনেৰেল OBC MOBC কেণ্ডিডেটসকলে, আৰু বাকীখিনিয়ে ST SC প্ৰাৰ্থীসকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। এপ্লাই ষ্টাৰ্ট হ'ব 26 জুলাইৰ পৰা আৰু লাষ্ট ডেট হৈছে 1 আগষ্ট। তো আপোনালোকে যদি কোৱালিফিকেশ্যন মিলিছে, বয়স মিলিছে, ইচ্ছা কৰে এপ্লাই কৰিব, তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব 26 জুলাইৰ পৰা। আৰু এডভাৰ্টাইজমেণ্টৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আপোনালোকে ক্লিক হিয়াত গৈ পিনি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ভালদৰে নিজেও এবাৰ চাই ল'ব। যিহেতু মই সকলোখিনি জনাই দিলোঁ, আপোনালোকৰ জানিবলগীয়া একো নাই, গতিকে আপোনালোকে এবাৰ এনেও চাই ল'ব পাৰিব। এপ্লাই কৰা লিংকটো মই ইয়াত দি দিছোঁ, আপোনালোকে এতিয়া এপ্লাই কৰিব নোৱাৰিব। আৰু যিটো অফিচিয়েল ৱেবছাইট হয়, ৱেবছাইটৰ যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব, এইটো যোগেদিও এপ্লাই কৰিব পাৰিব, একেই হ'ব। তো আপোনালোকৰ 26 তাৰিখে ইয়াতে আহি যাব, আহি পিনি এপ্লাই কৰিব পাৰিব। নাইবা আপোনালোকে এইটো যিটো ৱেবছাইট দেখা পাইছে আসাম জব নিউজ .com-ৰ ৱেবছাইটত, আপোনালোকে মেনুলৈ যাব, ৰাইট চাইডে ক্লিক কৰিব, ইয়াতে দেখা পাব অনলাইন এপ্লাই ইন জব। তো ইয়াতে আপোনালোকে গুচি যাব আৰু 26 তাৰিখৰ দিনা ইয়াৰ যিটো পোষ্ট আছে ইয়াতে আপোনালোকে দেখা পাব, এই ক্লিক হিয়াত গৈ পিনি আপোনালোকে লিংকত গৈ এপ্লাই কৰিব 26 তাৰিখে, ঠিক আছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, আপোনালোকৰ এক্সট্ৰা কোৱালিফিকেশ্যন নালাগে, জাষ্ট চিম্পল মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব ইণ্ডিয়ান নেভিত। আৰু যদিহে আপোনালোকে ইচ্ছা কৰে এপ্লাই কৰিব, আৰু যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছে ডিফেন্সৰ চাকৰি ভাল পোৱা, তেতিয়াহ'লে তেওঁলোকলৈ ভিডিঅ'টো তথা ইয়াত আহি পিনি আপোনালোকে পষ্টটো শ্বেয়াৰ কৰি দিব। যিকোনো ধৰণৰ জব আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ৱেবছাইটটো ভিজিট কৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।